নিশ্চয়কৈ ক'ব লাগিব, গণতন্ত্ৰ দিৱস সমাগত আৰু যাৰ বাবে এতিয়া জিলা প্ৰশাসনৰ তৰফৰ পৰা গণতন্ত্ৰ দিৱস উদযাপনৰ বাবে পূৰ্ণ প্ৰস্তুতি চলিছে আৰু বিগত বৰ্ষৰ দৰে এইবাৰো ডিব্ৰুগড়ৰ খনিকৰ যি ৰিজাৰ্ভ ফিল্ড আছে সেই ৰিজাৰ্ভ ফিল্ডত যিহেতু গণতন্ত্ৰ দিৱস উদযাপন কৰা হ'ব আৰু তাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলিছে আৰু ইয়াত দেখা পোৱা গৈছে আজি প্ৰায় তিনিদিনৰ পৰা ইয়াত যিসমূহ পেৰেড সেই পেৰেডসমূহৰ ইয়াৰ আখৰা চলি আছে। অৰ্ধসামৰিক বাহিনী, আৰক্ষীৰ লগতে এন চি চি কেডেট আৰু বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলে এই কেডেটত এই যি পেৰেড সেই পেৰেডত যিহেতু 26 জানুৱাৰী তাৰিখে যিহেতু অংশগ্ৰহণ কৰিব যাৰ পৰিপ্ৰেক্ষিতত তেখেতসকলৰ যি পেৰেড যি আখৰা সেই আখৰা পূৰ্ণভাৱে চলি থকা পৰিলক্ষিত হৈছে ডিব্ৰুগড় খনিকৰ যি ৰিজাৰ্ভ ফিল্ড আছে সেই ৰিজাৰ্ভ ফিল্ডত। আৰু প্ৰত্যেক বছৰে যিহেতু এই ফিল্ডখনত উদযাপন কৰি অহা হৈছে, বিগত প্ৰায় 4টা বৰ্ষৰ পৰা এই খনিকৰ ফিল্ডত যিহেতু এই যি গণতান্ত্ৰিক দিৱস যিটো উদযাপন সেই কৰি অহা হৈছে আৰু ইতিমধ্যে আজি পুৱাৰ ভাগৰ যি আখৰা সেই পুৱাৰ ভাগৰ আখৰা ইতিমধ্যে প্ৰায় সমাপ্ত হৈছে আৰু বিয়লি পুনৰ সেই আখৰা চলোৱা হ'ব। যিহেতু অন্যান্য যিসমূহ কাৰ্যসূচী থাকিব সেই কাৰ্যসূচীৰ বাবে ইয়াত সকলোখিনি ব্যৱস্থা কৰা হৈছে, যিহেতু ইয়াত সাংস্কৃতিক কাৰ্যসূচী থাকিব আৰু অন্যান্য যিসমূহ টেবলয়েডসমূহ প্ৰদৰ্শনৰ ইয়াৰ ব্যৱস্থা থাকিব যিহেতু গণৰাজ্য দিৱসত এই সকলোখিনি ব্যৱস্থা কৰা হয়। এটা সুন্দৰ পৰিৱেশ ইয়াত বিৰাজ কৰে যিহেতু খনিকৰ ফিল্ডখন এখন বৃহৎ ফিল্ড, এখন নৱনিৰ্মিত এখন ফিল্ড আৰু যিহেতু বিগত প্ৰায় চাৰিটা বৰ্ষত যিহেতু এই ফিল্ডখনতেই গণৰাজ্য দিৱস উদযাপন কৰা হয় চৰকাৰীভাৱে কেন্দ্ৰীয়ভাৱে। ইয়াৰ পূৰ্বে যিহেতু চকীটিং খেলপথাৰত অনুষ্ঠিত হৈছিল কিন্তু এতিয়া দেখা পোৱা গৈছে এই খনিকৰ খেলপথাৰত এই গণৰাজ্য দিৱস উদযাপন কৰি অহা হৈছে আৰু এইবাৰো তাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলা হৈছে। ইতিমধ্যে আখৰা চলিছে দিনৰ পুৱাৰ ভাগত আৰু বিয়লি ভাগত দুটা সময়ত ইয়াত আখৰা চলি আছে। কেইবাটাও অৰ্ধসামৰিক বাহিনী, আৰক্ষী বাহিনী আৰু লগতে এন চি চি কেডাৰ্ছসকলে ইয়াত প্ৰস্তুতি চলি আছে। ইতিমধ্যে তেওঁলোকে যিসকল বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ আখৰা এতিয়াও শেষ হোৱা নাই, যিহেতু সামৰিক অৰ্ধসামৰিক বাহিনী আখৰা যিসকল অংশগ্ৰহণ কৰিছিল তেওঁলোকে ইতিমধ্যে জিৰণি ল'ব গৈছে কিন্তু বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলৰ যিসমূহ আখৰা আপোনালোকে দেখা পোৱা গৈছে ইয়াত এন চি চি কেডাৰ্ছসকল আছে, কেডেটসকল আছে, তদুপৰি আছে বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল যিসকল বিদ্যালয় ছাত্ৰ ছাত্ৰীসকলেও ইয়াত অংশগ্ৰহণ কৰিব। আৰু প্ৰত্যেক বছৰে আমি দেখা পাওঁ যে কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰভাৱে এই পেৰেডত অংশগ্ৰহণ কৰে আৰু তদুপৰি তেওঁলোকে পুৰস্কাৰ বুটলিবলৈও সক্ষম হৈছে। ইয়াত যিহেতু ইনষ্ট্ৰাক্টৰসকল আছে আমি তেখেতসকলৰ ওচৰলৈ গৈ কথা পাতিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত দেৱজিৎ চুটিয়া আমাক ডিব্ৰুগড়ৰ পৰা পেৰেডৰ অনুশীলনৰ পৰিৱেশ দেখুওৱাৰ বাবে।